তোমাৰ পুত্ৰৰ সকলো অংগ গঠন সম্পূৰ্ণ হ'বলৈ নপাওঁতেই অকল্প অৱস্থাতেই জন্ম দিলা জননী। ঠিক তোমাৰ পুত্ৰ কি কৰিলো মই? পুত্ৰ মোৰ বাচা, মোৰ মুখ্য ভাগৰ বাচা, মুখ্য ভাগৰ। পাৰিলোহেঁতেন জননী। বাচা অৰুণ নাম লৈ আহিছিলো মই, কিন্তু কি হ'ব মাতৃ? বাচা তোমাৰ আশা আকাংক্ষা সকলো চূৰ্ণ কৰি দিলা। বাচা তই মোৰ কাষলৈ আহ। গৌৰৱ কুচিত হ'লেও আক্ৰোশেৰে মই তোক বুকুত লওঁ মাকোৱালে। মোৰ হৃদয়ৰ ধনে মোৰ কাষলৈ চাপি আহ। নুচুবা জননী, তুমি মোক স্পৰ্শ নকৰিবা। দানৱী মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই পুত্ৰ স্নেহ বিসৰ্জন দি মোৰ কাষলৈ নাহিবা। মই এতিয়া তোমাৰ পুত্ৰ নহয়। মই এতিয়া তোমাৰ পুত্ৰৰ প্ৰেতাত্মা। আঁতৰি যোৱা, হতভাগিনী। ৰাক্ষসী, পৃথিৱী কঁপিছে, আকাশ অন্ধকাৰ হৈছে। মই নোৱাৰো জননী, মই নোৱাৰো জননী, নোৱাৰো থাকিব আৰু মই তোমাৰ কাষত। মোক এৰি তই কলৈ যাৱ বাচা? মোক এৰি তই কলৈ যাৱ? নোৱাৰো জননী, বাচা তোমাৰ পক্ষত উদ্ধাপন কৰিব নোৱাৰো কদাপি। মাতৃ বুলি সম্বোধন কৰিব পাৰো। মোৰ প্ৰাণৰ পুতলা, জননীৰ অপৰাধ কিয় ভাগৰ? মই হিংসাৰ বশৱৰ্তী হৈ তোক অপৰাধ লগালো। ভৱিষ্যতৰ সুখৰ স্বপ্ন হাততে হেৰুৱাই আজি মই নিজে অনুতপ্ত। বাচা এবাৰ তই মোৰ কাষলৈ আহ। বাচা এবাৰ তই মোৰ কাষলৈ আহ। নাই জননী, ই কেৱল তোমাৰ ভাগ্যৰ লিখন। নাকান্দিবা জননী, আচলেৰে চকুলো মোহাৰি পেলোৱা। পুনৰ তুমি পুত্ৰ দৰ্শনৰ
মোক এৰি তই কলৈ যাৱ পুনৰ কিয় পিছতে বিকাৰ দৰে ধৰণিক কৰিছ প্ৰাৱিত কিয় বাৰু চকুলোৰে গন্তব্য পথ ৰুদ্ধ কৰিছা কি কৰিম মাতৃ নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিবৰ শক্তি মোৰ নাই শুনা জননী তোমাৰ এই অপৰাধৰ বাবে দিলো মই অভিশাপ কি কৰিম মই মাতৃ কৰি পুত্ৰৰ অভিশাপ সহ্য কৰি অসহ্য কৰিবই লাগিব জননী মধুৰ মাতৃত্বৰ ওপৰত জ্বলাই দিছা নিজেই সূতাখন যাৰ বাবে অভিশপ্ত আজি তুমি তোমাৰ পুত্ৰৰ হাতত শুনা জননী যি অপত্নীৰ কাৰণে অসহ্য দৰ্শনত হিংসাৰ বশৱৰ্তী হৈ পুত্ৰৰ স্নেহ হেৰুৱাই পুত্ৰৰ জীৱন কৰিলা বিনাশ এইদৰে তুমি অপত্নীৰ সাক্ষী হৈ কটাব লাগিব জীৱন